So, mobile na hisse de mobile is just na sound. So, this halu aro. Fine guys. Good morning everyone. Welcome to my YouTube channel, We Travelers. Ite time hisse apna 10:30. So, mow aaj apna loi jam Jorhat pura mobile le. So, bolok vlog to aarambho koru. This is Jorhat JMC, Jorhat Medical College. Dhaniya Pravaji. So, bolo kapna glow jam hoye ni. My dear JMC Parhoe Isu. So, guys, actually, Mughor Jorhatar Jail Road, Abnar JMC Sorte. So, Kitiba Hile Rokuribo. Sorry, sir. Car, oh, boy. Lahe. Man, zor sir. Lagiye koi sir car ikon. Hey, apna gati point. Maji, apna left hai jaam. Pampam ke apna Borua Sahili, Jorhat Stadium. But maji jawa lagiye straight. Yes, CKB Commerce College. So, what is Circuit House? Yeah, Big Bazaar. I was a bazaar, Big Bazaar. I was talking about time for night. Wait for 20 seconds. Right side I got a papa up on in Noali. Hinit papa Dasenko. Come on, double like straight. Reliance diesel, Boria. Want to go to Yabakina? Okay, check here. So, I like this. I go, money. Right side, so left side I go like Papa Apuni Gonali Nimal Sahili Zuatar Gonali port at a video dia sile. So Bora I plan to click cream is how for evil. So I double leave of Nadia Street. As a bottle of Halle near Motorazi. Ratnakar di ase Inox shop Inox pantalons e
अपना घर चाह लगे हेरी ना अपना चालू वार चालू भल लगिले बड़ धुनिया फिल्म धुनिया एक्टिंग करिसे ऋतिक रोशन और टाइगारे आज एक बिया आसे दे गुड वार ए अपना नाहटी सारिली और सारी तीन आली एपिने अपना इंजीनियरिंग कॉलेज मैं जब लगे स्ट्रेट तेरे को भरा है लो ट्रेन नासिले एकेबारे बहुत फास्ट आसे ना मेसिन तो आरे दा बहुत फास्ट आसे तेल तो तेल जोख गइसे तो कबरे हम रखाय जक Now let's go. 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 So, Mokok Song, Mariani, Titabar. Mariani, 17 km. Okay. Daily solve bike apna 70 80 kilometers hai apna ITI college hai jo DT office bolo khala hai goita ko Royal Enfield আজি বন্ধ আছে দেবাৰ Actually bike খন চাই আছো লব লাগিব কোন bike খন 150 চলাই আছো মই দা পালসার ঠিকই আছে বাট লং জার্নি কাৰণে not suitable আসলে বাইকখনৰ অলপ প্ৰবলেম দি আছিলে ভাল কৰিলে ভাল হয় আসলে কথাটো এনেকুৱা মানে বাইকত মবিল নাছিলে মই ক'ব পৰা নাছিলো একদম অকণমান আছিলে তাৰপিছত কি হ'ল মই চলাই চলাই আছো ৰাস্তাতে বন্ধ হৈ গ'ল বাইক হয়তো কি হ'ল আকৌ তাৰপিছত চেক কৰালোঁ বোলো কি হল দাদা ইমান ধুনীয়া বাইকখন মেইনটেনেন্স ভাল করো নাই বলে আপনার মবিল আসলে বলে ও সিট বলে একেবারে অলপ আসলে একদম ভাল আসলে বাইকখন বিশেষ বেয়া নহলে একো মবিল না থাকলে ইঞ্জিন সিজে যাব সিজে নহলে কারণ কথা তারপর মবিল ভরালো অল্প পার্টসও চেঞ্জ করবা হল তাৰপিছত চলি আছে চলি আছে বাৰু অলমষ্ট 6000 টকা খৰচা কৰিলোঁ ৰিচেণ্টলি এই মোৰে ফুল আছিলে পাৰ হৈ থাকিলোঁ বাইক মবিল কেতিয়া ভৰাইছিলোঁ মই পাৰ হৈ গ'লোঁ ক'ব নোৱাৰোঁ তাৰপিছত গম পাইছোঁ মবিল নাই আজিৰ পৰা মাগাম্পাল ৰোডে মবিলো চেক কৰি থাকিব লাগে দেই কিন্তু
ভাবিলে আপোনাকে মাহে মাহে চেক কৰি থাকিব মোবিল। গোটেই বাইকখন মোবিলত চলি থাকে ন, তেনেকৈ মানুহক যেনেকৈ তেল চৰি তেল নাথাকিলে কেনেকুৱা হ'ব, এই তেনেকুৱাই মোবিলে মানে আৰু বাইকখনত চলাই থাকে তেজ আৰু বাইকৰ ক'বলৈ গ'লে। চ' বি কেয়াৰফুল, চেঞ্জ ইয়াৰ মোবিল এভৰি টাইম। এই বাইকটো ভালকৈ চেক ভালকৈ ভালকৈ পাতিব লাগে ন, ধুনীয়া বতৰ আজি। সেই আপোনাৰ কাৰ্মেল স্কুল, কাৰ্মেল হাই স্কুল, মই এতিয়া বাইকখন ল'ব লাগে। এতিয়া মই কি বাইক ল'লে ভাল হ'ব বাৰু, চাইছিলোঁ ৰয়েল এনফিল্ডৰ হিমালয়ান আৰু বাজাজৰ মই ডমিনো চাইছিলোঁ, চাই আছোঁ বৰ্তমান। এতিয়া চাওঁ কি হয়, এতিয়া মই পইচাৰ কথাও আছে বাইকৰ কথা আছে, ইমান টকাও নাই বৰ্তমান। কি ল'লে ভাল হ'ব আপোনাকে মই ক'ব জানাব, ভাল বাইকখন আছে ধৰক কেন হ'ব আৰু টুলেক্সৰ ভিতৰত হ'লে ভাল আৰু, মানে বেছি হৈ গ'লে মান্থলি বাৰ্ডেনটো বহুত আহিবতো। এই আজি চিনেমাৰ বজাৰ বহিছে, আজি দেওবৰীয়া বজাৰ চিনেমাৰা, বজাৰ কৰিব আছিলে বাৰু ময়ো, বাট আজি টাইম নাই আজি মোৰ। সেই দাম সাংঘাতিক দাম, চব 40 টকা কেজি, 50 টকা, 60 টকা কেজি, সাংঘাতিক দাম হৈছে শাক পাচলিয়ে। তাৰমানে আপুনি 500 টকা লৈ গ'লেহে মানে বেগ ফুল হৈ আহিব, নহ'লে গৈ লাভো নাই, একোৱে নাহে। এই আপোনাৰ চিনেমাৰা মই যাব লাগিব আপোনাৰ লেফ্ট ছাইডে, যদি মই ৰাইট একদম ষ্ট্ৰেট গৈ থাকোঁ আপোনাৰ পামগৈ মই তিতাবৰ, মই যাব লাগে মৰিয়নি। চ' লেফ্ট ছাইড টাৰ্ণ কৰিব লাগিব মই এতিয়া, অ'কে। ঠিক আছে আপোনাৰ এইপিনে যাব লাগিব, আপোনাৰ পাৰিব আপুনি ONGC ৰেচিডেঞ্চিয়েল কাম অফিচ কমপ্লেক্স আছে এইপিনে, ষ্ট্ৰেইট ৰাস্তা আছে এতিয়া মৰিয়নিলৈকে। চ' বলক আপোনালোকে গৈ থাকোঁ আমি, চ' মই গৈ আছোঁ লাহে লাহে, আপোনালোকে ৰাস্তাৰ ভিউখিনি এনজয় কৰক। চ' মই দকলঙীয়া পালোহি, দকলঙীয়া টি ষ্টেট কৈলাবাৰী। বাইকৰ কণ্ডিশ্যন চাওক আপুনি, বাপৰে আগ চোৱাৰ পথে চাওক পিছৰ পথ চাওক কেনেকৈ চলাইছে, বাপৰে বা ইজ ৰিয়েলি এমেজিং ইয়াৰ দাদা, এনে কেনে পৰিছে পিছৰ পৰা এনে কেনে পৰিছে। এয়া দেখিছে চাৰিপিনে আপোনাৰ বাগান, চাহপাতৰ বাগান, ওচৰত দেখিছেনে এয়া আপোনাৰ নগাঁও পাহাৰ, দেখিছেনে আপোনালোকে। এয়া মই মৰিয়নি পাইছোঁহি এতিয়া, এয়া মৰিয়নি টাউন আৰম্ভ হৈছে ইয়াৰ পৰাই, যদি এবাৰ বজাৰ পৰিছে পাই, এয়া আপোনাৰ মৰিয়নি। জেগা বিজি প্লেস,
এয়া দেখিছে আপনার মরিনি মই যিমান পাৰো দেখাই গৈ আছো আপনার মরিনিখন স্ট্রেট দিয়ে যাও তোমার পামকে নাগাজাঙ্কা সাংকি রাইট সাইড গেলে মো পাম আপনার তিতাবর রাইট সাইডে গেলে পাব আপনি এটা মরিনি স্টেশন তো মরিনি নাই যদি মরিনি ষ্টেশ্যন নাচাওঁ তো কি চালোঁ আৰু হয় নাই গাইছ বলক আমি দেখাই দিওঁ একবাৰ মৰিনি ষ্টেশ্যনটো কেনেকুৱা লাগে দেখিবলৈ বহুত বিজি ষ্টেশ্যন হয়তো ৰেলৱে ষ্টেশ্যন সেয়া হৈছে আপোনাৰ মৰিনি ষ্টেশ্যন চাওক মৰিনি জংচন এই আপোনাৰ মৰিনি ষ্টেশ্যনে সোমাই আহিছোঁ এয়া চাওক আপোনাৰ মৰিনি ষ্টেশ্যন তাতে পাৰিব আপুনি চাওক ট্ৰেইন আহিব এতিয়া আপুনি মানুহ ৰৈ আছে দেখিছে ৰৈ দেখিছে গাইজ এখন ট্ৰেইন ৰৈ আছে ট্ৰেইন আহি থাকে গৈ থাকে আৰু এখন ৰৈ আছে এখন ট্ৰেইন অলপ অলপ আপোনাক দেখাই দিওঁ এখন মৰিনি ষ্টেশ্যনটো এই আপোনাৰ চাবনাই আছে গাইজ দেখিছে মতে মৰিনি উৎসৱ মৰিনি জংচন দেখিলে মোক আপুনি মৰিনি জংচনৰ ওচৰত তো যদি মৰিনিলৈ আহে যদি আপোনাৰ মৰিনি ষ্টেশ্যন নেদেখাওঁ তেনে কি দেখালোঁ আপোনাক হয় নেকি দেখাই দিলোঁ আপোনাক মৰিনি জংচনটো সময় ৰিটাৰ্ণ যাব লাগিব ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনালোকৰ আশীৰ্বাদেই সকলো আকৌ লগ পাম গাইজ থেংক ইউ জয় হিন্দ জয় অসম থেংক ইউ